Hello everyone. আজি আমি ring light ইউজ কৰি চাম তাৰ কাৰণে এই মোবাইল চাৰ্জাৰৰ পৰা প্ৰথমে এইটো এই কেবলটো ইয়াতে কানেকশ্যন দিব লাগে মোবাইল চাৰ্জাৰৰ কেবলটো হেৰি কৰো মোবাইল চাৰ্জাৰৰ কেবলটো খুলি ললো আৰু এইটো অলপ দূৰত দি দিলো তাৰ পিছত ring lightor কেবলটো তাতে ইনপুট কৰি দিলো দিয়াৰ পিছত এতিয়া লাইট জ্বলিছে ইয়াতে কানেকশ্যন হল হৈছে গতিকে এইটো দিব লাগে দিয়াৰ পিছত ৰাইটটো এইটো কালাৰ হল ring light তাৰ পিছত যদি ring light কালাৰটো চেঞ্জ কৰিব লাগে তেন্তে এইটো মাৰিব লাগে এইটো চেঞ্জ হৈ গ'ল তাৰ পিছত যদি ring lightৰ পাৱাৰটো কম বেছি কৰিব লাগে তেন্তে ইয়াতে মাইনাস চিন আছে আৰু প্লাস চিন আছে মাইনাস চিনত মাৰিলে কম হ'ব আৰু প্লাস চিনৰ মাৰিলে পাৱাৰটো বৃদ্ধি হ'ব আৰু এই ring lightৰ জৰিয়তে টিকটক ভিডিঅ'ছ ইনষ্টাগ্ৰাম ৰিলছ ইউটিউব শৰ্টছ বা ইউটিউবৰ ভিডিঅ'ছ বা বিভিন্ন ধৰণৰ ভিডিঅ'ছ আমি ক্ৰিয়েট কৰিব পাৰোঁ এন্ধাৰ ঘৰত থাকিলে ভিডিঅ'বিলাক ক্লিয়াৰ নহয় সো সেই ring lightৰ দ্বাৰা আমি ভিডিঅ'বিলাক ক্লিয়াৰ কৰিব পাৰোঁ এইটোৱেই ইয়াৰ ইউজ আৰু এইটো ফ্লিপকাৰ্টত এভেইলেবল আকৌ যদি ring light বন্ধ কৰিব হলে তেতিয়া হলে এই আমি যেটো প্ৰথমত টিপিছিলো এইটো আকৌ টেপ কৰিব লাগিব বন্ধ হল আকৌ মাৰিলে অন হ'ব আকৌ মাৰিলে বন্ধ হ'ব আকৌ মাৰিলে অন হ'ব সো এইটো হল কালাৰ চেঞ্জ আকৌ মাৰিলো চেঞ্জ হল আকৌ মাৰিলো আকৌ চেঞ্জ হল আকৌ চেঞ্জ তাৰ পিছত এইটো আকৌ কৈ দিছো এইটো প্লাস বৃদ্ধি কৰাৰ কাৰণে মাইনাসটো কম কৰাৰ কাৰণে মাইনাসটো পাৱাৰটো কম হ'ব আৰু প্লাসটো বৃদ্ধি হ'ব বিজুলি গ'ল যাতে বুজাত সহজ হয় তাৰ বাবে আকৌ এবাৰ কৈছো প্ৰথমটো টিপিলে লাইটটো অন হ'ব আকৌ এবাৰ টিপিলে লাইটটো অফ হ'ব আৰু দ্বিতীয়টো যিমান বাৰ টিপিব মাইনাসটো হিমানেই পোহৰ কম হৈ আহিব যিমান বাৰ টিপিব হিমানেই পোহৰ কম হৈ আহিব আৰু তৃতীয়টো সেই লাইটৰ কালাৰটো চেঞ্জ হ'ব আৰু চতুৰ্থটো যিমান বাৰ টিপিব সিমান বাৰ লাইটৰ পোহৰটো বৃদ্ধি হৈ যাব